সদাগৰৰ দিশ সদাগৰ বনিজলৈ গ'ল সদাগৰ বনিজলৈ গ'ল আমি য'তেই নহওক আমি তেজীমলাৰ সাধুৰ পৰা আৰম্ভ কৰি সকলোতে আমি পাওঁ সদাগৰৰ প্ৰসংগ পাওঁ আৰু এইখিনি প্ৰকাৰান্তৰে সঁচা কথা যে সদাগৰ আছিল বনিজ হৈছিল আৰু নৌকা বিহাৰ হৈছিল আৰু নদী পথেৰে হৈছিল আমাৰ ব্ৰহ্মপুত্ৰৰ নদ আছে বৰাক আছে তেনেধৰণে বা আন আন উপনৈসমূহ আছে গতিকে সোৱণশিৰিত আমি সোণ বিচাৰিছিলোঁ ধনশিৰিত আমি তেনেধৰণে আমি সোণৰ সন্ধান কৰিছিলোঁ তেনেধৰণৰ কথাবোৰ হয় এতিয়া কথাটো হ'ল যে এই আপুনি ক'লে যে আমি ৱাটাৰ ৱেইজ টু বুলি ক'লে আমি ব্ৰহ্মপুত্ৰ বুজোঁ আৰু তাৰ এটা আমি ভাল যদি আমি উদাহৰণ মালবাহী জাহাজ চলাৰ ক্ষেত্ৰতে হওক আৰু পৰ্যটন এই দুটা উদাহৰণ আমি দেখিলোঁ আৰু সেয়া সম্ভৱ হৈ উঠিছিল যিহেতু গংগাবিলাছৰ জৰিয়তে ডিব্ৰুগড় পৰ্যন্ত বা আমি বনাৰসৰ পৰা যিটো যাত্ৰা দেখিলোঁ পৰ্যটকৰ গতিকে অনাগত সময়ত আৰু কেনেধৰণৰ পৰিকল্পনা আপোনালোকৰ হাতত আছে অসম উত্তৰ পূৰ্বাঞ্চলক লৈ এক দ্বিতীয় কথাটো হ'ল যে বহু ঠাইত আমি দেখোঁ যে আমাৰ যিবোৰ আপোনাৰ নদী নদীৰ জৰিয়তে যিটো আমাৰ মালবাহী বা সাগৰৰ জৰিয়তে যেনেধৰণে আমাৰ এই প'ৰ্টবিলাক বিশেষকৈ বন্দৰবিলাক য' যি যাৰ জৰিয়তে আমি সামগ্ৰীসমূহ ট্ৰাকৰ পৰা আপুনি ক'লে যে ট্ৰাকৰ পৰা যাব গৈ সেইখিনি জাহাজত উঠিব লোড হ'ব ইম্পৰ্ট এক্সপৰ্ট তাত হ'ব কিন্তু কথাটো হৈছে বহু ঠাইত মই বিভিন্নজন বিশেষজ্ঞৰ সৈতে কথা পাতোঁতে তেওঁলোকেও কৈছে যে আপুনি তেখেতক লগ পালে ক'ব যে বহু ঠাইত এই যিটো পথ সংযুক্ত যিটো ৰাষ্ট্ৰীয় ঘাইপথ বা এনেধৰণে বা বিকল্প পথৰ জৰিয়তে য'ৰ পৰা তেওঁলোকে পোনছাতেই তাত সামগ্ৰীসমূহ জাহাজত বা নৌকাত তেওঁলোকে যেনেধৰণে য'ত যি সুবিধা সেইধৰণে যাতে ল'ড আনলোড কৰিব পাৰে তাৰ বাবে কিছুমান পৰিকল্পনাৰ প্ৰয়োজন সেই পৰিকল্পনাখিনি কেনেধৰণে লৈছে দুয়োটা প্ৰশ্ন একেলগে আপোনাৰ সন্মুখত ইতিমধ্যে আপোনালোকে দেখিছে যে যোৱা দুটা বছৰ ভিতৰত আমাৰ শ্বিপ বিল্ডিং যিটো ফেচিলিটি পাণ্ডুত ইতিমধ্যে কোচিন চিপ প্ৰায় লিমিটেডৰ যোগেদি ইতিমধ্যে আৰম্ভ হৈছে ভৱিষ্যতে যাতে আমাৰ ব্ৰহ্মপুত্ৰ যিমানবিলাক বা ইয়াৰ অন্যান্য যিবিলাক ৰাষ্ট্ৰীয় জলপথ হিচাপে স্বীকৃতিপ্ৰাপ্ত নদীবিলাকত চলাচল কৰা যাতে কোনো ধৰণৰ ফেৰী বা অন্যান্য জাহাজবিলাকৰ ৰিপেয়াৰৰ কাৰণে কেলকাতা যাব নালাগে আগতে কেলকাতা যাব লগা হৈছিল কাৰণ ইয়াতে ধৰণৰ ভেচেল ৰিপেয়াৰিং বা চিপ ৰিপেয়াৰিং ফেচিলিটি নাছিল উত্তৰ পূৰ্বাঞ্চলত সেইকাৰণে যথেষ্ট এই ক্ষেত্ৰত যিবিলাক মানুহে ইতিমধ্যে ইনভেষ্ট কৰিছে তেখেতসকলৰ কাৰণে যথেষ্ট অসুবিধা হয় কাৰণ প্ৰায় তিনিমাহ চাৰি মাহমান লাগি যায় যাওঁতে ৰিপেয়াৰ কৰোঁতে আকৌ লৈ আহোঁতে বছৰেকৰ এটা ৱৰ্কিং ছিজন হাতৰ পৰা ওলাই গুচি যায় সেইকাৰণে আমি সেই বিষয়টো লক্ষ্য কৰি পেলাই মোদী ডাঙৰীয়াই ক'লে যে উত্তৰ পূৰ্বাঞ্চলক বিশেষভাৱে গুৰুত্ব দিবা তেখেতৰ নিৰ্দেশনা খুব স্পষ্ট আছিল মোদী ডাঙৰীয়াই যিহেতু আপোনালোকে জানে যে উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে তেখেতৰ এটা বিশেষ মানে ভাল পোৱা আছে গতিকে সেইবাবে তেখেতে এইখিনি সুবিধা দিয়াৰ বাবে তাত চিপ্লিপেয়াৰ ফেচিলিটি ইতিমধ্যেই আণ্ডাৰ কনষ্ট্ৰাকশ্যন চলি আছে তাৰপিছত তাত এলিভেট তাত কৰিডৰ যাতে যাতে ৰাস্তা পদূলি ফেচিলিটি ডেভেলপ কৰা হৈছে আৰু ইয়াৰ উপৰিও আমাৰ মাল্টি মডেল লজিষ্টিক পাৰ্ক যুগ যোগীঘোবাত বনি আছে তালৈকেতো ৰেল পথ বা ৰাস্তা দুইটাই সংলগ্ন কৰা হৈছে আৰু তাত আমাৰ টাৰ্মিনেল ইতিমধ্যে কমপ্লিট হোৱাৰ পথত ধুবুৰীটো আধুনিকৰণ কৰা হৈছে তাত ইমিগ্ৰেশ্যনৰ বাবেও কাষ্টমৰ অফিচ ইমিগ্ৰেচনৰ অফিচ আৰু আমাৰ প'ৰ্ট শ্বিপিং ৱাটাৰজৰ অফিচো তাত একেলগে ইণ্টিগ্ৰেটেড অফিচ বিল্ডিঙো আৰম্ভ কৰা হৈছে আৰু ডিব্ৰুগড়তো ইতিমধ্যে পঞ্চাছ মিটাৰ টাৰ্মিনেল সম্পূৰ্ণ হৈছে ডেট টাৰ্মিনেল ফৰ পেচেঞ্জাৰ ক্ৰুজ এজ ৱেল এজ কাৰ্গো দুইটাৰ কাৰণে ইতিমধ্যে সম্পূৰ্ণ হ'ল আৰু পঞ্চাছ মিটাৰ দৈৰ্ঘ্যৰ আৰু এটা নতুন বনোৱা হৈছে গতিকে ভৱিষ্যতৰ দিনত আমাৰ লক্ষ্য হৈছে কি যিমানবিলাক সামগ্ৰী এতিয়া ট্ৰাকেৰে আহে কেলকাতাৰ পৰা অসমলৈ বা উত্তৰ পূৰ্বাঞ্চল ট্ৰাকেৰে যায় আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা কেলকাতালৈ আহে তাৰপাছত বিদেশলৈ ৰপ্তানি কৰে যাতে সেইবিলাক এক্সপেঞ্চিভ হয় আপুনি ট্ৰাকেদি অনাত ৰেলেদি নিলে মানে সামগ্ৰীবিলাক এক্সপেঞ্চিভ হয় কিন্তু আপুনি যদি জলপথেদি তাক কেৰি কৰে তাত ফিফটি পাৰ্চেণ্ট কমি আহে ট্ৰাঞ্চপৰ্টেশ্যন কষ্টটো যেতিয়া কমি যাব স্বাভাৱিকতে যিকোনো বিজনেছমেণ্টৰ কাৰণে এইটো লাভজনক গতিকে সেই ফেচিলিটি ডেভলপ কৰিবৰ কাৰণে ইতিমধ্যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া ডাইৰেকশ্যন আছে গতিকে ৰাজ্য চৰকাৰৰ লগত ভৱিষ্যতৰ দিনত এই ক্ষেত্ৰত আমি আলাপ আলোচনা কৰি কামখিনি আগবাঢ়িব লাগিব কাৰণ ৰাজ্য চৰকাৰ সহযোগিতা অবিহনে কোনো এখন ৰাজ্যতে কেন্দ্ৰীয় চৰকাৰৰ প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰাটো সম্ভৱ নহয় যোৱা দিনবিলাকত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিখিনি সহায় কৰিলে তাৰ কথাটো মই ক'বই লাগিব যোৱা কেইটা যিমানকেইটা প্ৰকল্প ধুবুৰীলৈকে প্ৰতিটো প্ৰকল্পতেই যাতে আমাৰ কামবিলাক সুচাৰুৰূপে হয় তাৰ বাবে ৰাজ্য চৰকাৰৰ মুৰববী হিচাপে তেখেতৰ সহযোগিতা আগবঢ়াইছে বিভাগীয় মন্ত্ৰীও সহযোগিতা কৰিছে গতিকে আগন্তুক দিনত বিভিন্ন প্ৰকল্প আৰু লৈ যোৱা হ'ব উত্তৰ পূৰ্বাঞ্চল লক্ষ্য কাৰণ মই অসমৰ হয় হয়নে হয় মই অসমৰ আৰু অসম বুলি কোৱাৰ লগে লগে উত্তৰ পূৰ্বাঞ্চলখন আমাৰ দায়িত্ব আছে আৰু নিশ্চিতভাৱে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিচাৰিব যে উত্তৰ পূৰ্বাঞ্চলৰ বাবে বিশেষ কাম কৰা আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ